দেখাত নালাগে। রেডি? কিবা খবর পালে নে? ভাল আছে অভিনয়। থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ গাইজ। হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল বুধিন এন্টারটেইনমেন্ট। পুনৰ স্বাগতম জনাইছো অন্য এটা নতুন বিহাইণ্ড দ্য সিন ভিডিও লৈ। আকাশী গংগাৰ শ্বুটিং কৰিব আহিছো এফালে এটা ঘৰত, কিন্তু পানী হৈ আছে গোটেই ৰাস্তাত আৰু আমাৰ ভিতৰত শ্বুটিং হ'ব। নিধি আৰু সন্ধ্যাৰ বেডৰুমৰ সিন কৰিব আহি আছো শ্বুটিং। চাই থাকিব ভিডিঅ'টো শেষলৈকে, সকলোকে দেখাই থাকিম। লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ছোৱালীজনীৰ কাৰণে কি কবা? দেখাত নালাগে। দেউতা গৰাকী আহিছিল আমাক লগ কৰিবলৈ। মামী আগত কৈছে মাছৰ সৈতে ভাত সাজ খাই দিম আৰু ভাগিন, নে কি? এখন কাঁহী মোলে সজাইছ নেকি? থেংকস। ভাত খোৱাৰ পিছত আকৌ এয়া শ্বুটিং আমাৰ আৰম্ভ হ'ল। নিহাৰ ক্ষেত্ৰতো কৰিছিলি আৰু এইখিনিতে মানে আমি অলপ আগত ফটো উঠিছিলোঁ, সেয়া ফটোকে মই দেখাই আছোঁ ইহঁতক। মোৰ বডিটো বোলো চাহ টাইছে বাইছে ওলাই আছে। বুজিছোঁ। তোমালোকে লুক এটা দি দিব পাৰা, ভাইলিনা দেখি আছো। যাম ৰেডি? কিবা খবৰ পালেনে? ফোন কৰিলো মই। অংকুৰে এতিয়া সেই কাম বাদ দিছে। থেংক ইউ থেংক ইউ থেংক ইউ
থ্যাংক ইউ গাইস, ধন্যবাদ, ফাইনালি বন্ধু অকল শ্বুটিং শেষ হল আৰু এতিয়া মই গৈ আছো ঘৰলৈ চলাই আৰু ভিডিঅ'টো ইমানতে সামৰিম বুলি ভাবিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো বজাবলৈ নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং, বাই বাই। ইয়াতকৈ বেছি যদি ভিডিঅ' বনাওঁ স্কুটি চলাই চলাই মই গুচি যাওঁ শেষলৈ।